নমস্কাৰ মই ৰিমজিম বৰুৱাই অনলাইন ক্লাছৰুমলৈ তোমালোকক স্বাগতম জনাইছো আজি আমি নৱম শ্ৰেণীৰ সংখ্যা প্ৰণালী যাক ইংৰাজীত কোৱা হয় নাম্বাৰ সিস্টেম তাৰ বিষয়ে আমি আলোচনা কৰিম এতিয়া চোৱা এই নাম্বাৰ সিস্টেম অৰ্থাৎ সংখ্যা প্ৰণালী সংখ্যা মানে কি আমি চোৱা ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি হোৱালৈকে আমি বাস্তৱ জীৱনত কিছুমান বস্তু দেখা পাওঁ আৰু সেই বস্তুবিলাক আমি পৰিমাণবিলাক জুখো নহয়নে যেনে বিছনা এখন বিছনা দুখন ব্ৰাছ এডাল কলগেট এটা টুথপেষ্ট এটা তো তেনেধৰণে আমি কি কৰোঁ বস্তুবিলাকৰ পৰিমাপ জুখো ধৰিলে দোকানলৈ তোমাক আলু আনিবলৈ পঠিয়াইছে আলু 1 কেজি 2 কেজি আধা কেজি তেনেধৰণে আমি কিছুমান সংখ্যা দি বস্তুবিলাকৰ পৰিমাণ জুখো এইবিলাক কি কোৱা হয় যিবিলাকক আমি বাস্তৱ জগতত দেখা বস্তুবোৰ পৰিমাণবিলাক যিবোৰ প্ৰতীকাত্মক ৰূপত প্ৰকাশ কৰোঁ সেইবিলাকে কি বুলি ক'ম আমি সংখ্যা এই সংখ্যাবোৰ আমি 1 2 3 4 তেনেকৈ গণনা কৰোঁ নহয়নে তো সংখ্যা প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা চিহ্নক অংক বা ডিজিট বুলি কোৱা হয় অংক বা ডিজিট বুলি কোৱা হয় তো এতিয়া এই সংখ্যাবিলাক যে 1 2 3 4 আমি গণনা কৰিলো ধৰি লোৱা তাক আমি এটা উদাহৰণ হিচাপে লৈছো এতিয়া মই এডাল কাঠ পেন্সিল ললো কেডাল লৈছো এডাল লৈছো আৰু এডাল লৈ ললো এতিয়া মোৰ হাতত কেডাল কাঠ পেন্সিল হ'ব দুডাল কাঠ পেন্সিল আৰু এডাল লৈ ললো এবাৰ মোৰ হাতত কেডাল হ'ব তিনিডাল কাঠ পেন্সিল এতিয়া মোৰ হাতত কেডাল আছে তিনিডাল কাঠ পেন্সিল নহয়নে আৰু ললো চাৰিডাল পাঁচডাল ছডাল সাতডাল আঠডাল নডাল দহডাল এতিয়া মোৰ হাতত মুঠ কেডাল কাঠ পেন্সিল আছে 10 ডাল নহয়নে এতিয়া মোৰ হাতত মুঠ কাঠ পেন্সিল কেডাল আছে 10 ডাল গণনা কিহৰ পৰা কৰিছো মই 1ৰ পৰা হয়নে এনে ধৰণে আমি গৈ আছো এই 1ৰ পৰা আমি অসীমলৈকে গণনা কৰিব পাৰো অসীম এইডালক কোৱা হয় এই চিহ্নডালক কোৱা হয় অসীম ইংৰাজীত কোৱা হয় ইনফিনিটি 1ৰ পৰা ইনফিনিটিলে এতিয়া আমি বাস্তৱ জগতত যিবিলাক বস্তু গণনা কৰিলো কিহৰ পৰা গণনা কৰিলো 1ৰ পৰা কিহলৈকে গণনা কৰিলো অসীমলৈকে এই সংখ্যাবিলাকক কোৱা হয় স্বাভাৱিক সংখ্যা নেচাৰেল নাম্বাৰ নহয়নে তে আমি এডাল সংখ্যা ৰেখা ললো ইয়াত যদি আমি এডাল ভৰাও কিহৰ পৰা আৰম্ভ কৰিম আমি 1ৰ পৰা 1 আৰু এডাল ললো এবাৰ আমি কি কম ইয়াত 2 আৰু এডাল ললো 3 4 এনেধৰণে আমি কিহলৈকে যাব পাৰো অসীম দূৰত্বলৈকে আমি যাব পাৰো নহয়নে অসীম দূৰত্বলৈকে আমি যাব পাৰো 1ৰ পৰা 1 2 3 এনেকৈ আমি কিহলৈকে যাওঁ অসীম দূৰত্বলৈকে এই গোটেই সংখ্যাখিনিক কোৱা হয় স্বাভাৱিক সংখ্যা ইংৰাজীত কোৱা হয় নেচাৰেল নাম্বাৰ আৰু ইয়াক এন দি বুজোৱা হয় নেচাৰেল নাম্বাৰৰ পৰা কি আহিছে এন আহিছে আৰু অসমীয়াত কি বুলি কোৱা হয় স্বাভাৱিক সংখ্যা আমি আগৰ পাঠবিলাকত ইয়াত পাই আহিছো নহয়নে তেতিয়াহ'লে আমাক যদি কোনোবাই সোধে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি আমি তেতিয়াহ'লে কি বুলি ক'ম আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো হৈছে কি 1 আৰু আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যাটো কি বুলি যদি আমাক সোধে আমি কি বুলি ক'ম আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যাটো হৈছে কি ইনফিনিটি নহয়নে মনত থাকিবনে কি ক'লো আমাৰ আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যাটো কি ইনফিনিটি আৰু আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি 1ৰ পৰা ইনফিনিটিলৈকে যিখিনি নাম্বাৰ থাকিব আমি সেইখিনি কি বুলি ক'ম স্বাভাৱিক সংখ্যা এইখিনি কি হ'ব স্বাভাৱিক সংখ্যাৰ সংহতি আৰু ইয়াক আমি কি দি বুজাম এনে দি বুজাম নহয়নে কি গম পালো যে 1ৰ পৰা কি ক'লো আমি 1ৰ পৰা ইনফিনিটিলৈকে সংখ্যাবিলাকক আমি কি বুলি কওঁ স্বাভাৱিক সংখ্যা 1ৰ পৰা ইনফিনিটিলৈকে সংখ্যাবিলাকক কি বুলি কওঁ স্বাভাৱিক সংখ্যা এতিয়া মোৰ হাতত 10 ডাল কাঠ পেন্সিলৰ তাৰে যদি এডাল মই যদুক দি দিওঁ এতিয়া মোৰ হাতত কেডাল কাঠ পেন্সিল থাকিব কেডাল আছে 1 2 3 4 5 6 7 8 9 ডাল কাঠ পেন্সিল আৰু এডাল দি দিলো এবাৰ হাতত কেডাল থাকিব 8 ডাল
এবাৰ কেইডাল থাকিব 7 ডাল 6 ডাল 5 ডাল 4 ডাল 3 ডাল 2 ডাল এডাল চোৱা মই যেতিয়া এডাল এডালকে দি আহিছো তথাপিতো মোৰ হাতত কি হৈছে এডাল আছে অৰ্থাৎ স্বাভাৱিক সংখ্যাতে আছে নহয় নে কিন্তু এডালো যদি মই হিতাক দি দিওঁ এতিয়া মোৰ হাতত কিবা থাকিবনে এডালো কাট পেন্সিল নাথাকে আৰু এই এডালো নথকা কাট পেন্সিল ডালক আমি কি বুলি কম শূন্য নাই হয়নে একো নথকা মানে কি বুলি যাম আমি 0 যাক কোৱা হয় শূন্য এতিয়া আমি কি পালো চোৱা 1 2 3 এনে ধৰণে আমি ইনফিনিটি লৈকে অসীমলৈকে বাস্তৱ জীৱনৰ বস্তুবিলাক পৰিমাণ জোখো বা গণনা কৰো হয়নে তো এইবিলাকক কোৱা হয় কি নেচাৰেল নাম্বাৰ বা স্বাভাৱিক সংখ্যা এতিয়া এই স্বাভাৱিক সংখ্যাৰ আগত আমাৰ কি লাগি গ'ল এবাৰ শূন্য লাগি গ'ল গতিকে ইয়াৰ নামটো বদলি হৈ যাব হয়নে শূন্য এটা লাগি গ'ল 0 1 2 এনেকৈ কিহলৈকে যাম আমি এবাৰ অসীমলৈকে আৰু এই নাম্বাৰখিনি কোৱা হ'ব হোল নাম্বাৰ বা পূৰ্ণ সংখ্যা কি বুলি ক'ব পূৰ্ণ সংখ্যা আৰু ইয়াক w দি বুজোৱা হয় তেতিয়াহ'লে ইয়াৰ পৰা আমি এটা কথাত উপনীত হ'ব পাৰিছো নহয়নে যে প্ৰতিটো স্বাভাৱিক সংখ্যাই কি কৈছো মনত ৰাখিবা যে প্ৰতিটো স্বাভাৱিক সংখ্যাই কি আছিলে 1 ৰ পৰা ইনফিনিটিলৈকে আছিলে নহয়নে তো প্ৰতিটো স্বাভাৱিক সংখ্যাই কি হৈছে আমাৰ পূৰ্ণ সংখ্যা কাৰণ যেতিয়া আমি তাত লগত 0 টো লগ লগাই দিও 0 টো লগ লগাই দিও কি হৈ যায় পূৰ্ণ সংখ্যা ইয়াৰ পৰা আমি কি বুজি পালো যে প্ৰতিটো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা কিন্তু প্ৰতিটো পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা হ'ব নোৱাৰে একটো পূৰ্ণ সংখ্যা হয় স্বাভাৱিক সংখ্যা হয় কিন্তু 0 টো পূৰ্ণ সংখ্যা কিন্তু স্বাভাৱিক সংখ্যা হয় নে নহয় গতিকে আমি কি ক'ব নোৱাৰো যে প্ৰতিটো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা নহয় কিন্তু প্ৰতিটো স্বাভাৱিক সংখ্যাই কি হ'ব পূৰ্ণ সংখ্যা মানে কি কাৰ্টন এটা যদি আমি ভাবো এই সংখ্যা ৰেখাত যদি আমি বহাবলৈ যাওঁ আগতে কি বহাইছিলো আমি 1 ৰ পৰা আৰম্ভ কৰিছিলো নহয় নে 1 2 3 4 এইকেইটা কি হৈছে স্বাভাৱিক সংখ্যা এতিয়া আমি তাৰ আগত কি পাই গ'লো এটা পূৰ্ণ সংখ্যা তাৰ মানে শূন্যটো আমাৰ 1তকৈ সৰু নহয় নে গতিকে 1তকৈ আগত বহিব এই শূন্যৰ পৰা যেতিয়া আমি সংখ্যা ৰেখাত বহাম ইনফিনিটি লৈকে ইহঁতক ক'ব পূৰ্ণ সংখ্যা হয়নে পূৰ্ণ সংখ্যা এতিয়া চোৱা মনত আমাৰ প্ৰশ্ন আহিব কি অকল শূন্যৰ পৰাই আমি কি পাওঁ নেকি ধৰি লোৱা এতিয়া চোৱা 1 + 2 = 3 ঠিক আছে সব ধনাত্মকে আছে হয়নে 2 + 3 5 তাৰমানে আমি ধনাত্মক সংখ্যাই পাই আছো এটা কি আমি অকল যোগহে কৰো নেকি বিয়োগ নকৰো নেকি ঠিক আছে বিয়োগ কৰি চাও 4 ৰ পৰা 3 গ'ল থাকিলে কিমান 1 স্বাভাৱিক সংখ্যাই পালো 4 ৰ পৰা 2 বিয়োগ কৰিলো কি পাম আমি 4 ৰ পৰা 2 বিয়োগ কৰিলে কি পাম 2 পাম 3 ৰ পৰা 2 বিয়োগ কৰিলো কিমান পাম 1 পাম এটাকে আমি তেন্তে বিয়োগ কৰিলো কি পাইছো যোগ সংখ্যাই পাইছো হয়নে কিন্তু আমি যদি 2 ৰ পৰা 4 বিয়োগ কৰো 2 ৰ পৰা 4 হয়নে কি পাম -2 তেতিয়াহ'লে কি অকল ধনাত্মক সংখ্যাই নহয় আমাৰ ঋণাত্মক সংখ্যাও আছে আৰু ধনাত্মক সংখ্যাখিনি আমি কি বহাম সোঁফালে বহাম আৰু ঋণাত্মক সংখ্যাখিনি কি বহাম শূন্যৰ পৰা বাওঁফালে বহাম অৰ্থাৎ এইফালে কি বহাম আমি -1 -2 -3 তেনেকৈ কি হ'ব -ইনফিনিটি লৈকে যাব সংখ্যাৰ ৰেখাত -ইনফিনিটিৰ পৰা +ইনফিনিটি লৈকে আমি সংখ্যা বহাব পাৰো এতিয়া এই ধনাত্মক আৰু ঋণাত্মক সংখ্যাখিনি একেলগে কি বুলি কোৱা হয় জানানে তোমালোকে অখণ্ড সংখ্যা ধনাত্মক সংখ্যাখিনি আৰু ঋণাত্মক সংখ্যাখিনি একেলগে কি বুলি কোৱা হয় অখণ্ড সংখ্যা হয়নে আমি আৰু এটা নতুন সংখ্যা পালো কি অখণ্ড সংখ্যা আটাইতকৈ সৰু অখণ্ড সংখ্যাটো কি -ইনফিনিটি
আৰু আটাইতকৈ ডাঙৰ অখণ্ড সংখ্যাটো কি প্লাছ ইনফিনিটি আৰু পূৰ্ণ সংখ্যাৰ আটাইতকৈ সৰু সংখ্যাটো কি 0 এই অখণ্ড সংখ্যাক আমি ইন্টিজাৰ নাম্বাৰ বুলি কোৱা হয় সেইকাৰণে আই বহিলে কিন্তু কেতিয়াবা আমি এই অখণ্ড সংখ্যাক জেড দিও নামাকৰণ কৰো এই জেডটো তেতিয়াহলে কৰ পৰা আহিছে এটা জাৰ্মান শব্দৰ পৰা আহিছে আৰু জাৰ্মান শব্দ কিহৰ পৰা আহিছে সালেন সালেন শব্দটোৰ পৰা কি হৈছে আমাৰ জেড আখৰটো আহিছে আৰু আমি এই জেডটোক কি বুলি কওঁ হ অখণ্ড সংখ্যা জেড এ এইচ এল ই এন দেই জেড এ এছ এল ই এন সালেন সালেন নামটো আহিছে চোৱা সব আমি 1 2 3 -1 -2 -3 পালো তেনেকুৱা জানো হয় প্ৰকৃতাৰ্থত তেনেকুৱা হয়নে বাৰু নে আৰু সংখ্যা আমাৰ নাই মনলৈ আমাৰ এতিয়া প্ৰশ্ন আহিছে নহয়নে বাৰু এতিয়া চোৱা আমি এবাৰ এটা বল লৈ ললো হে এটো বল তো কেটা বল এটা বল এতিয়া মই যদি এই বলটো সমানে দুভাগ কৰি দিওঁ হে সমানে দুভাগ কৰিলো এতিয়া আমি কেটা অংশ লৈছো এটা অংশ ইয়াক আমি কি লিখো এটা বলক দুভাগ কৰি তাৰ এটা অংশ লিখিছো আমি ভগ্নাংশ হয়নে ভগ্নাংশ পাইছো পোৱা নাই নে তো এটা বলক দুভাগ কৰি তাৰ আমি এটা ফাল লৈছো তেনে এটা আপেল দুটা মানুহ আছে এটা আপেল আছে ভাগ কৰি খাব লাগে কি কৰিম সমানে সমানে দুভাগ কৰিম এতিয়া সমানে যেটো ভাগ কৰিলো গোটা অংশটোতকৈ কমি গল নাই এটো গোটা অংশটোতকৈ আমাৰ কমি গল নাই চোন এটা আছিল গোটা অংশ এতিয়া আমি যেটা ভাগ কৰি দিছো তা কি হৈছে আধা নাইকিয়া হৈ গৈছে কমি গৈছে তাৰ মানে এই 1/2 অংশটো কি হ'ব আমাৰ সংখ্যা ৰেখা তেন্তে থাকিব নহয় নে আমাৰ যেডাল সংখ্যা ৰেখা আছে 0 1 2 আকৌ বাওঁফালে কি থাকিব আমাৰ ঋণাত্মক সংখ্যাখিনি থাকিব -1 -2 নহয় নে তেতিয়াহলে চোৱা এই 1/2 টো একতকৈ সৰু হ'ব তাৰ মানে ইয়াৰ ভিতৰত 0 পৰা 1 ৰ ভিতৰত আমাৰ থাকিব একো নথকাতকৈ কিন্তু আছে এফাল আছে হয়নে গতিকে 0তকৈ ডাঙৰ হ'ব কিন্তু 1তকৈ সৰু হ'ব এতিয়া ইয়াক আমি যদি আমি হৰণ কৰি দিওঁ 1ক 2 এ যাবনে নেযায় দশমিক হ'ব 0 হ'ল 2 5 গুণ 10 তাৰ মানে 0.5 এই দশমিকৰ সংখ্যাবিলাক ক'ত থাকিব ইয়াত থাকিব 0.1 0.2 তেনে ধৰণে আমাৰ থাকিব হয়নে আৰু এই যিবিলাক আমি দশমিকত যে লিখিছো কম এতিয়া এই দশমিকত থকা সংখ্যাবিলাকক আচলতে আমি কি কৰিব পাৰো ভগ্নাংশ ৰূপত প্ৰকাশ কৰিব পাৰো যে পৰিমেয় সংখ্যা কোনবিলাক হ'ব যিবিলাক দশমিকৰ সংখ্যাক আমি p/q/r হিত প্ৰকাশ কৰিব পাৰো অৰ্থাৎ লব/হ আকাৰত প্ৰকাশ কৰিব পাৰো তেনেকুৱা সংখ্যাবিলাকহে আচলতে আমাৰ পৰিমেয় সংখ্যা তো পৰিমেয় সংখ্যা মানে কি যিবিলাক সংখ্যাক আমি p/q/r হিত প্ৰকাশ কৰিব পাৰো তেনেকুৱা সংখ্যাবিলাকক আমি কি বুলি ক'ম পৰিমেয় সংখ্যা আৰু আমাৰ এই পাঠটোত পৰিমেয় সংখ্যাৰ বিষয়ে আছে আমি ইয়াৰ পিছৰ ভিডিঅ'টোত পাঠটোলৈ বিতংভাৱে যাম যে পৰিমেয় সংখ্যা কোনবিলাক হয় নে নহয় কেনেকৈ আমি চাম এইবিলাক বিষয়ে আমি পিছৰ ভিডিঅ'টোত শিকিম কিন্তু মনত ৰাখিবা যে পৰিমেয় সংখ্যাক আমি p/q/r হিত প্ৰকাশ কৰিব পাৰো ধন্যবাদ সংখ্যাবিলাক